গতিকে আমি এইটো কৰো আহক অপাৰেটৰত যিবোৰ আপোনাৰ স্ফিয়াৰিকেল হাৰমনিক হৈতে একে স্ফিয়াৰিকেল হাৰমনিক ৱাইৰ এটা টেন্সৰ প্ৰডাক্ট লওক য'ত L y 1m 1 y 1m 2 গতিকে সেয়া একো নহয় কিন্তু এইটো এটা প্ৰসাৰিত ষ্টেট এইটো প্ৰসাৰিত ষ্টেটৰ দৰে প্ৰসাৰিত ষ্টেটটো অসংযোজিতৰ মাত্ৰ এটা স্কুৱেৰ হ'ব এইটো কেৱল এক কোএফিচিয়েণ্ট যি অসংযোজিত ষ্টেটৰ প্ৰডাক্ট ইয়াক পুনৰ লিখক আৰু আপুনি x স্কুৱেৰ মাইনাছ y স্কুৱেৰ প্লাছ 2i xy পাব আৰু থিতা আৰু ফাইৰ ক্ষেত্ৰত ইয়াক পুনৰ লিখিবলৈ চেষ্টা কৰক যদি আপুনি এনে কৰে আপুনি সেইটো নৰ্মেলাইজেশ্যনলৈকে দেখুৱায় এইটো y2 গতিকে দ্বিতীয় স্থানৰ টেন্সৰ কম্পোনেন্ট q প্লাছ 2 পৰা মাইনাছ 2 লৈ যাব আপুনি এক ৰেংকৰ দুইটা ইৰৰিডিউচিবল টেন্সৰৰ পৰা টেন্সৰ প্ৰডাক্টৰ নিৰ্মাণ কৰিব পাৰিব আমি ইয়াক স্ফিয়াৰিকেল হাৰমনিক বাই 2ৰ সমানুপাতিক হলে পাওঁ গতিকে এইকে q আৰু l mৰ মাজত সাদৃশ্য আছে মই তোমালোকক অনুপ্ৰাণিত কৰিব বাবেই এইখিনি চেষ্টা কৰি আছো আপুনি ইয়াত আৰু এক ষ্টেপ কৰিব পাৰিব লেডাৰ অপাৰেচন কৰক আৰু একে ৰেংকটো টেন্সৰলৈ যাওক এক কম্পোনেন্ট আৰু আপুনি এইটো দেখুৱাব পাৰে গতিকে অনুগ্ৰহ কৰি ইয়াৰে কিছুমান তথ্য পৰীক্ষা কৰক কিন্তু এইটো কেৱল দেখুৱাবলৈ যে ই যিমান সৰল ইমানেই সৰল যে দুইটা ভেক্টৰৰ পৰা তৈয়াৰ কৰা স্ফিয়াৰিকেল হাৰমনিক যিকোনো আৰবিট্ৰেৰী টেন্সৰৰ বাবে পজিচন ভেক্টৰত একৰ পৰা এক কৰেস্পন্ডেন্স আছে গতিকে এটা কৰেস্পন্ডেন্স আছে আৰু আপুনি পজিচন ভেক্টৰৰ বাবে স্পষ্টভাৱে প্ৰমাণিত কৰিব পাৰিব ই সঁচাকৈ আপোনাক নৰ্মেলাইজেশ্যনলৈকে y2 প্ৰদান কৰিছে আৰু লেডাৰ অপাৰেচনৰ দ্বাৰা এইটো কেনেকৈ কৰিব লাগে তোমালোকে ইতিমধ্যে জানাই L মাইনাছ আপুনি ইয়াত কেনেদৰে কাম কৰিব লাগে জানে আৰু আপুনি পোনপটীয়াকৈ ক'ব পাৰে যে এইটোৱে সেইটো পথ য'ত দুইটা টেন্সৰ ৰেংকৰ অন্যান্য কম্পোনেন্টবোৰ হ'ব কি হ'ব যদি 0 1 আৰু 2 লিখা হয় মাইনাছ 1 আৰু মাইনাছ 2 কি হ'ব সিহঁতে কেৱল e2 দা i phi e2 দা মাইনাছ i phi লৈ সলনি কৰিব যেতিয়া তোমালোকে ইয়াক মাইনাছ 1 কৰিবা তেতিয়া এইটো মাইনাছ i phi লৈ পৰিণত হ'ব সাবস্ক্ৰিপ্ট হৈছে q সুপাৰস্ক্ৰিপ্ট হৈছে k আৰু এই একটো e2 দা মাইনাছ 2i phi হ'ব যদি সাবস্ক্ৰিপ্ট মাইনাছ 2 হয় বিস্তাৰিতভাৱে মই এটা ষ্টেপ লবলৈ চেষ্টা কৰিছো ইয়াত দুই ভেক্টৰৰ এটা টেন্সৰ প্ৰডাক্ট লওক ৰেংক 1a আৰু bৰ ইৰৰিডিউচিবল টেন্সৰলৈ লৈ যাওক দুয়োটা কম্পোনেন্টে ট্ৰিভিয়েলি স্কুৱেৰটো লৈ আছে যিটো আমি পজিচনত দেখিছিলো ইয়াত এই প্ৰসাৰিত ষ্টেটৰ কম্পোনেন্টবোৰ গ্ৰহণ কৰি আছে এক কম্পোনেন্ট লওক কেৱল সেইবোৰ মাল্টিপ্লাই কৰক আৰু সেইটোৱেই আপোনাক দুটা কম্পোনেন্ট দিব যদি আপুনি 1 2 কম্পোনেন্ট কৰিব বিচাৰে আপুনি cg কোএফিচিয়েন্ট প্ৰয়োগ কৰিব লাগিব তোমালোকে এইটো ষ্টেটবোৰৰ বাবে কৰিব লাগিব সেইটো দুটা স্পিনৰ বাবে আন এটা অনুশীলন হ'ব য'ত তোমালোকে ষ্টেট cg কোএফিচিয়েন্ট কৰিবা একেখিনি ইয়াত প্ৰযোজ্য হ'ব আৰু তোমালোকে নিশ্চিত কৰিব লাগিব যে এইটো মুঠ m হৈছে একে ইটো হৈছে মুঠ q1 প্লাছ q2 যোগ হ'ব লাগিব q দিবলৈ যিটো গুৰুত্বপূৰ্ণ ঠিক কি হৈ আছে সেয়েহে অনুগ্ৰহ কৰি সত্যাসত্য নিৰূপণ কৰক আৰু এইটো অনুভৱ কৰিবলৈ যদি তোমালোকে প্ৰডাক্ট গ্ৰহণ কৰা তেন্তে টেন্সৰ অপাৰেটৰৰ টেন্সৰ প্ৰডাক্ট তোমালোকে ইৰৰিডিউচিবল টেন্সৰ দি ইয়াক হ্ৰাস কৰিব পাৰা যদি আপুনি লিখা প্ৰডাক্ট এইফালে লৈ যায় যিবোৰ ৰিডিউচিবল কম্পোনেন্টৰ এক অসংযোজিত ষ্টেটৰ দৰে আৰু ৰিডিউচিবল কম্পোনেন্টবোৰ এক ইৰৰিডিউচিবল কম্পোনেন্টৰ ক্ষেত্ৰত পুনৰ লিখিব পাৰি আৰু এইবোৰৰ প্ৰত্যেকটো ৰিডিউচিবল কম্পোনেন্টৰ কিছুমান লিনিয়াৰ কম্বিনেশ্যন থাকিব এইবোৰ আপোনাৰ ৰু cij এই ফালটো হৈছে গঠন কৰা এক যিটো সেই cij কিছুমান লিনিয়াৰ কম্বিনেশ্যন হ'ব যিটো মই লিখিছিলো aij হৈছে cij মাইনাছ cj ৰ এক লিনিয়াৰ কম্বিনেশ্যন sij হৈছে cij প্লাছ cj মাইনাছৰ এক লিনিয়াৰ কম্বিনেশ্যন গতিকে এইবোৰ বস্তু যিবোৰ মই লিখিছিলো আৰু এইটো মই ইয়াত দিয়া ধৰণে স্থানটোত পৰিব আপুনি এইটো কৰাৰ পিছত আপুনি প্ৰকৃততে কৰিব পাৰে এইটো এনেকুৱা এটা বস্তু যিটো মই ইতিমধ্যে কৈছিলো টিকে কিউ আমি এইটো একৰ ইকুৱেল কেৰ বাবে কৰিছিলো কিন্তু আপুনি এই টেন্সৰ প্ৰডাক্টবোৰ চাব পাৰে আৰু যুক্তি দিব পাৰে যে এই ধৰণে ৰেংক
ৰেংকৰ যিকোনো QTH কম্পোনেন্টৰ টেনচৰৰ কমিউটেটৰ এলজেব্ৰাই সদায় ফলাফলটো সম্পূৰ্ণ কৰিব অতি সুন্দৰভাৱে খাপ খোৱা আপুনি বহুতো বস্তু জানে যিবোৰ সম্পূৰ্ণৰূপে বিচ্ছিন্ন যেন লাগে কিন্তু আপুনি ইয়াক CG কোএফিচিয়েন্ট ব্যৱহাৰ কৰি আমি যি জানো তাৰ সৈতে সম্পৰ্ক বনাবলৈ চেষ্টা কৰিব পাৰে ঠিক আছে গতিকে এইটো কেৱল আমি কি কৰিছিলো তাৰ সাৰাংশ দিবলৈ আপুনি দুটা ভেক্টৰ বা দুটা টেনসৰ দুটা ইৰৰিডিউচিবল টেনসৰৰ প্ৰডাক্ট ল'ব পাৰে আৰু আপুনি সমাধান কৰিবলৈ চেষ্টা কৰিব পাৰে তেতিয়া এই প্ৰডাক্টৰ বাওঁফালটো ফৰ্মেলি এক ৰিডিউচিবল টেনসৰ হয় কিন্তু আপুনি কেইবোৰ Q প্লাছ Sৰ সৈতে CGৰ সৈতে সমাধান কৰিব পাৰে যিটো মই লিখিছো ঠিক আছে তাৰ পিছত এইটো মই আগৰ স্লাইডত একৰ ইকুৱেল কে আৰু একৰ ইকুৱেল আৰৰ বাবে বৰ্ণনা কৰিছিলো ঠিক আছে গতিকে এইটো বাছনিৰ নিয়ম এজনে প্ৰকৃততে এই থিয়ৰেমটো প্ৰমাণ কৰিব পাৰিব এয়া হৈছে দুটা কোণীয় মোমেন্টাম ষ্টেট যে M আৰু J প্ৰাইম M প্ৰাইমৰ মাজৰ ৰেংক K আৰু Qৰ এক ইৰৰিডিউচিবল টেনসৰৰ মেট্ৰিক্স এলিমেন্ট আপুনি এইটো ফৰ্মেলি প্ৰমাণ কৰিব পাৰিব এইটো CG কোএফিচিয়েন্টৰ ওপৰত নিৰ্ভৰ কৰিব ইয়াৰ অৰ্থ কি যদি CG কোএফিচিয়েন্ট M প্লাছ Q এই ফালটো এটা অসংযোজিত ষ্টেট হয় এই ফালটো সংযোজিত ষ্টেট ঠিক আছে গতিকে যদি M প্লাছ Q M প্ৰাইম নহয় ই হ'ব CG কোএফিচিয়েন্ট যি হয় শূন্য সমতুল্যভাৱে এই মেট্ৰিক্স এলিমেন্টটো শূন্যত ৰাখিব পাৰি বা আপুনি পৰীক্ষা কৰা লোকসকলক দ্বিতীয় স্থানৰ কোৱাড্ৰাপল মুহূৰ্তৰ টেনসৰ বা এটা ভেক্টৰৰ বাবে ক'ব পাৰে যাৰ এটা মেট্ৰিক্স এলিমেন্ট আছে এনে পৰিৱৰ্তন আপুনি চাবলৈ চেষ্টাও নকৰে ই শূন্য হ'ব ইমানখিনি আমি তেওঁলোকক ক'ব পাৰো ঠিক আছে কেৱল কোণীয় মোমেন্টাম এলজেব্ৰা আৰু CG কোএফিচিয়েন্টৰ প্ৰয়োজনীয়তাৰ পৰা আমি তেওঁলোকক ক'ব পাৰো কোনটো মেট্ৰিক্স এলিমেন্ট বা কোনটো পৰিৱৰ্তন এইটো হৈছে অপাৰেটৰ যি প্ৰাৰম্ভিক ষ্টেটৰ পৰা চূড়ান্ত ষ্টেটলৈ পৰিৱৰ্তন আৰম্ভ কৰে আমি তেওঁলোকক কিছুমান অপাৰেটৰ যেনে ডাইপল মুহূৰ্ত বা কোৱাড্ৰাপল মুহূৰ্তৰ দ্বাৰা আৰম্ভ হোৱা এনে পৰিৱৰ্তনক ক'ব পাৰো আনকি আপুনি চাব নোৱাৰিব কিয়নো সেই CG কোএফিচিয়েন্ট শূন্য সেয়েহে উদাহৰণস্বৰূপে স্কেলাৰৰ বাবে যদি ধৰি লওক এইটো এটা স্কেলাৰ অপাৰেটৰ আমি কি ক'ব পাৰো M ডেছ হ'ব লাগিব কেৱল সেই মেট্ৰিক্স ডায়াগনেল উপাদানহে সম্ভৱ হয় M ডেছ হ'ব লাগিব আৰু একেদৰে ভেক্টৰ অপাৰেটৰৰ বাবে যদি ধৰা হ'ল মই M ডেছ ৰাখো ই হৈছে M+2 আৰু যদি ধৰি লওঁ যে এইটো এটা ৰেংক Qৰ এক ইৰিডিউচিবল টেনসৰ ই হ'ব প্লাছ বা -1 আৰু 0 যেতিয়া আপুনি ইয়াত এটা M প্লাছ দিয়ে মই M প্ৰাইম প্ৰাপ্ত কৰিব লাগিব হয়নে যদি মই M প্ৰাইম কওঁ আমি কওঁ যে M+3 ট্ৰিভিয়েলি শূন্য হ'ব গতিকে এই মেট্ৰিক্স উপাদানবোৰৰ কিছুমান এই পৰিৱৰ্তনশীল উপাদানবোৰৰ কিছুমান আপুনি এই উইগনাৰ-একাৰ্ট থিয়ৰাম পৰা আৰ্গিউ কৰিব পাৰে মই ইয়াত এইটো প্ৰমাণ কৰা নাই কিন্তু আপুনি এই ষ্টেটবোৰৰ সৈতে ভেক্টৰ গঠন কৰিব পাৰে যিবোৰ ষ্টেটৰ সৈতে মই এতিয়ালৈ কৰা নাই কিন্তু যদি আপুনি এইটো প্ৰণালীবদ্ধভাৱে কৰে আপুনি এই থিয়ৰেম প্ৰমাণ কৰিব পাৰিব এই মেট্ৰিক্স এলিমেন্ট মোৰ ওচৰত কোনো তথ্য নাই আমি ইয়াক কিছুমান হ্ৰাস হোৱা মেট্ৰিক্স এলিমেন্ট বুলি কওঁ য'ত মই কি অপাৰেটৰ চাই আছো সেই বিষয়ে তথ্য আছে আৰু প্ৰাৰম্ভিক ষ্টেট আৰু অন্তিম ষ্টেটৰ কেৱল মুঠ কোণীয় মোমেন্টামৰ ওপৰত দৃষ্টি ৰাখে এই তথ্য মোৰ ওচৰত নাই কিন্তু নিশ্চিতভাৱে CG কোএফিচিয়েন্টৰ তথ্য মোৰ ওচৰত আছে গতিকে এনেধৰণৰ কথাটোৱে মোক কয় যে মই ক'ব পাৰো কোনটো এলিমেন্ট শূন্য হ'ব কোনবোৰ এলিমেন্ট CG কোএফিচিয়েন্ট পৰা শূন্য নহ'ব কিন্তু যদি মই আপোনাক সুধো যে আপুনি মোক সঠিক কোএফিচিয়েন্ট সঠিক মেট্ৰিক্স এলিমেন্টটো কি বুলি ক'ব লাগে ধৰি লওঁ মই আপোনাক এক শূন্যৰ টিৰ বাবে উত্তৰ দিম ধৰি লওক মই আপোনাক কওঁ যে পৰীক্ষা কৰা লোকজনে মোক M ডেছ আৰু M টিৰ বাবে কয় শূন্য এইটোৱেই এলিমেন্ট ইয়াত যি আছে সেইখিনি মই জুখিছিলো মই এই অজ্ঞাত কনষ্টেন্টৰ পৰিৱৰ্তে সেই মেজাৰমেণ্টটো ইয়াত ৰাখিব পাৰো তাৰ পিছত অন্যান্য কম্পোনেন্টবোৰ কৰিব পাৰো এই উইগনাৰ-একাৰ্ট থিয়ৰেমৰ পাৱাৰ এইটোৱেই
ঠিক আছে গতিকে মই আপোনাক কিছুমান উদাহৰণ দিওঁ গতিকে উপৰোক্ত থিওৰেম ব্যৱহাৰ কৰি আমি দেখিব পাৰো যে স্কেলাৰ অপাৰেটৰৰ মেট্ৰিক্স এলিমেন্ট কেৱল ডায়াগোনেল হ'ব লাগিব এইটো মই ইতিমধ্যে আপোনাৰ বাবে যুক্তি দিছো ডায়াগোনেল কম্পোনেন্টবোৰ শূন্য ধৰি লওক মই আপোনাক ভেক্টৰ অপাৰেটৰৰ z কম্পোনেন্টৰ বাবে এটা মেট্ৰিক্স এলিমেন্ট দিওঁ মই আপোনাক কওঁ উত্তৰ কি আপুনি একেটা ভেক্টৰ অপাৰেটৰৰ x কম্পোনেন্ট নিৰ্ধাৰণ কৰিব পাৰিবনে তাত আপুনি এই উইগনাৰ-একাৰ্ট থিওৰেম ব্যৱহাৰ কৰিব পাৰে য'ত অনুপাতবোৰ কেৱল CG কোএফিচিয়েন্টৰ অনুপাতৰ ওপৰত ডিপেন্ড কৰে তেনেহলে মই এইটো তোমালোকলৈ এৰিলো ধৰি লওক মই আপোনাক এই উত্তৰটো দিওঁ গতিকে আমি ডাইপল মুহূৰ্তৰ বাবে কওঁ মই আপোনাক দিওঁ ডাইপল মুহূৰ্ত k সমান 1 q সমান 0 মই তোমাক কিছুমান ভেলু হিচাপে এটা উত্তৰ দিওঁ কিছুমান কনষ্টেন্ট k বা কিবা তাৰ পিছত মই আপোনাক সুধিছো আপুনি 1ৰ পৰা t বিচাৰিব পাৰিবনে +1 q সমান +1 আপুনি এইটো কৰিব পাৰিবনে ইতিমধ্যে দিয়াটো ঠিক আছে গতিকে সেইটো আপোনাৰ বাবে প্ৰশ্ন মোক এইটো লিখিবলৈ দিয়ক গতিকে উইগনাৰ-একাৰ্ট থিওৰাম আপোনাক কয় যে যদি আপুনি বিচাৰে তেন্তে এইটো সেই টুকুৰা যিটো ডিপেন্ডেন্ট যাক মই ইয়াক ৰিডিউসড মেট্ৰিক্স এলিমেন্ট বুলি কওঁ এইটো পৰীক্ষাৰ দ্বাৰা দিয়া হৈছে কিন্তু তাৰ পিছত আপোনাৰ ওচৰত CG কোএফিচিয়েন্ট j প্ৰাইম k সেমিকলন m প্ৰাইম থাকিব মই এইটো ভুল কৰিছিলো নেকি এইটো ঠিক আছে গতিকে কিন্তু আমি যি ধৰণে কৰো সেয়া গুৰুত্বপূৰ্ণ গতিকে আপুনি ইয়াক এনেদৰে লিখিব পাৰে ঠিক আছে এইটো আমি CG কোএফিচিয়েন্টৰ গণনাৰ দ্বাৰা জানো এইটো আমাক এজন পৰীক্ষা কৰা লোকৰ প্ৰয়োজন ইয়াৰ পৰা আমি ক'ব পাৰো যে j প্ৰাইম m প্ৰাইম t অফ 0 0 ঠিক আছে j m হ'ব ডেল্টা m প্ৰাইম ডেল্টা j প্ৰাইম এইটো এটা আইডেন্টিটি অপাৰেটৰ দৰে ষ্টেটবোৰ অৰ্থগোনেল গতিকে ভাল হ'ব দিয়ক যাতে কেৱল ডায়াগোনেল এলিমেন্ট স্কেলাৰ অপাৰেটৰ স্কেলাৰৰ বাবে অৰিহণা যোগাব এইটো এটা স্কেলাৰ যিটো এটা ৰেংক 0 টেন্সৰ গতিকে এতিয়া আমি এইটো ভেক্টৰৰ বাবে কৰো আহক যদি মই এইটো ভেক্টৰৰ বাবে কৰো ধৰি লওক মই ইয়াত আপোনাক কিছু নম্বৰ দিওঁ গতিকে মোক ইয়াক কিছু মূলধন a বুলি ক'বলৈ দিয়ক এইটো পৰীক্ষাৰ দ্বাৰা দিয়া হয় ধৰি লওক মই আপোনাক উত্তৰটো দিলো তাৰ পিছত পৰীক্ষাবিদে মোক সুধি আছিল যে আপুনি মোক ক'ব পাৰিব নে কোনটো এক যে m তেওঁ কয় যে মই ডাইপল মুহূৰ্তৰ z কম্পোনেন্ট জুখিব পাৰো কিন্তু মই x কম্পোনেন্ট বা y কম্পোনেন্ট কেনেদৰে জুখা উচিত নাজানো কিন্তু এইটো x কম্পোনেন্ট নহয় এইটো কি সেয়া আপুনি জুখাৰ পিছত x + i y মাইনাছ হয় আপুনিও একেদৰে কৰিব পাৰে আপুনি জানিব পাৰে যে এইটো কি যদি আপুনি দুয়োটা বিচাৰি পায় তেন্তে আপুনি এক লিনিয়াৰ কম্বিনেশ্যন ল'ব পাৰে আৰু আপুনি y কম্পোনেন্টটো ল'ব পৰা ডাইপল মুহূৰ্তৰ x কম্পোনেন্টটো কি নিৰ্ধাৰণ কৰিব পাৰে গতিকে মোৰ প্ৰশ্নটো হ'ল উইগনাৰ-একাৰ্ট থিওৰেম সংজ্ঞাৰ ব্যৱহাৰ কৰা আৰু টাৰ্ম এটা নিৰ্ধাৰণ কৰা এইটো কি ঠিক আছে মই এইটো তোমালোকক পিছত কৰিবলৈ এৰি দিছো আমাৰ একেদৰে কিছুমান অনুশীলনৰ সমস্যা হ'ব পাৰে এনে কৰক এই দুয়োটা সাধাৰণতে একে নহব আৰু তাৰ পৰা মই ডাইপল মুহূৰ্ত অপাৰেটৰৰ x উপাদান আৰু ডাইপল মুহূৰ্ত অপাৰেটৰৰ y কম্পোনেন্টটো উলিয়াই আনিছো আপুনি আনকি এই m প্ৰাইমক কিছুমান নিৰ্দিষ্ট ভেলু হ'বলৈ দিব পাৰে আৰু এইটো কৰিব পাৰে গতিকে ইয়াত প্ৰকৃততে একেই m অন্যথা ই 0 হ'ব গতিকে এইটো এনেকুৱা এটা বস্তু যিটো মই বিচাৰো যে তোমালোকে নিজে পৰীক্ষা কৰি লোৱা কিয়নো প্ৰায়ভাগ অন্যান্য পাঠ্যক্ৰমত আপোনাক পোনপটীয়াকৈ
প্ৰাৰম্ভিক ষ্টেটৰ পৰা চূড়ান্ত ষ্টেটলৈ পৰিৱৰ্তন সম্ভৱ হয় নে নহয় বিচাৰি উলিয়াব ক'ব। কোৱাড্ৰুপল মুহূৰ্তৰ অপাৰেটৰ বা আন অপাৰেটৰৰ উপস্থিতিত আৰু আপুনি জানিব লাগিব কি ৰেংকৰ ইৰৰিডিউচিবল টেন্সৰ কি আৰু তাৰ পিছত আপুনি নিৰ্ধাৰণ কৰিব পাৰিব। কমেও আপুনি ক'ব পাৰে যে ই শূন্য নে শূন্য নহয়। সঠিক ভেলু নিৰ্ধাৰণ কৰিব নোৱাৰে কিয়নো পৰীক্ষাবিদ এজনে ৰিডিউসড মেট্ৰিক্স এলিমেন্টটো দিব লাগিব কিন্তু আপুনি কম্পোনেন্টটোৰ অনুপাত বিচাৰি পাব পাৰে। আপুনি কম্পোনেন্টবোৰৰ অনুপাত কিয় বিচাৰি পাব পাৰে? এই ৰিডিউসড মেট্ৰিক্স এলিমেন্টটো কম্পোনেন্টবোৰৰ পৰা ইন্ডিপেন্ডেন্ট। কিয়ৰ পৰা ইন্ডিপেন্ডেন্ট বা মেগনেটিক কোৱান্টাম সংখ্যাৰ পৰা ইন্ডিপেন্ডেন্ট। সেই সকলোবোৰ মেগনেটিক কোৱান্টাম সংখ্যা আৰু কিউ ডিপেন্ডেন্স কেৱল CG কোএফিচিয়েন্ট। গতিকে এবাৰ মই এটা নিৰ্দিষ্ট ৰেংকিঙৰ বাবে এটা কম্পোনেন্টৰ উত্তৰ দিয়াৰ পিছত আন কম্পোনেন্টবোৰ কেৱল এই কনষ্টেন্ট সময়ৰ ওপৰত ডিপেন্ডেন্ট হয়। সেয়েহে ই কেৱল সেই স্থিৰ সময়ৰ পাৰ্থক্য CG কোএফিচিয়েন্টৰ ওপৰত ডিপেন্ডেন্ট। ই অতি শক্তিশালী যদি এটা কম্পোনেন্টে উত্তৰ দিয়ে। পৰীক্ষাবিদে আপোনাক 2 ৰেংকৰ টেন্সৰৰ বাবে দিয়ে আপোনাৰ 5টা কম্পোনেন্ট আছে। যদি তেওঁ আপোনাক এটা কম্পোনেন্টৰ উত্তৰ দিয়ে এটা কম্পোনেন্ট আমাক 2টাৰ ইকুৱেল দ্বিতীয় স্থান লবলৈ দিয়ে তেওঁ আপোনাক এটা উত্তৰ দিয়ে। আপুনি প্ৰকৃততে এই উইগনাৰ-একাৰ্ট থিয়ৰেম ব্যৱহাৰ কৰি বাকী 4টা নিৰ্ধাৰণ কৰিব পাৰে কিয়নো এই কনষ্টেন্টটো সেই পৰীক্ষামূলক তথ্যৰ পৰা স্থিৰ হয় আৰু ই ষ্টেটৰ টেন্সৰ বা মেগনেটিক কোৱান্টাম সংখ্যাৰ কম্পোনেন্টবোৰৰ পৰা ইন্ডিপেন্ডেন্ট। সেই সকলোবোৰ তথ্য কেৱল CG কোএফিচিয়েন্টত আছে। তোমালোকে প্ৰকৃততে সেই সকলোবোৰ নিৰ্ধাৰণ কৰিব পাৰে আৰু এইটো হৈছে উইগনাৰ-একাৰ্ট থিয়ৰেমৰ পাৱাৰ য'ত আমি ষ্টেটবোৰত টেন্সৰ অপাৰেটৰ গঠন কৰো আৰু CG কোএফিচিয়েন্টৰ ক্ষেত্ৰত ষ্টেটসমূহৰ টেন্সৰ অপাৰেটৰটো পুনৰ সমাধান কৰিব পাৰিব। এইটো প্ৰমাণ কৰাৰ এইটোৱেই উপায় কিন্তু এতিয়া মোক ইয়াক তোমালোকৰ বাবে এটা থিয়ৰেম হিচাপে ক'বলৈ দিয়ক। গতিকে কোৱাড্ৰাপল টেন্সৰ দ্বিতীয় স্থানত আছে আৰু বহুতো প্ৰয়োগ আছে যিবোৰ আপুনি নিউক্লিয়াৰ ফিজিক্স কৰাৰ সময়ত শিকিবলৈ আৰম্ভ কৰিব আৰু পাৰ্টিকল ফিজিক্স যিয়ত আপুনি উইগনাৰ-একাৰ্ট থিয়ৰেম ব্যৱহাৰ কৰি ক'ব পাৰে যে এটা প্ৰক্ৰিয়া B+C লৈ যাব নে নাই। সেই প্ৰক্ৰিয়াটো অনুমোদিত হয় নে নহয়। যদি ইয়াক অনুমতি দিয়া হয় তেন্তে ক্ৰছ শাখাবোৰ টচনচ কৰা সকলৰ অনুপাত কিমান। এই ধাৰণাবোৰৰ বহুতো ছবি লৈ আহিব। গতিকে মই ইয়াত ৰম।